এয়া আকাশবাণী গুৱাহাটীৰ FM মহাবাহু। এতিয়া নিবেদন কৰা হৈছে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান। সমূহ শ্ৰোতালৈ শুভেচ্ছা জনাই আৰম্ভ কৰিছো নিদান। আজি নিদান অনুষ্ঠানৰ অতিথি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ বুকু আৰু যক্ষ্মা ৰোগ বিভাগৰ মুৰব্বী অধ্যাপক ডাঃ যোগেশ শৰ্মা। নমস্কাৰ ডাঃ শৰ্মা। নমস্কাৰ। আৰু আমি যিটো বিষয় লৈছো, বিষয়টো হ'ল এজমা বা হাপানী ৰোগ। এই হাপানী ৰোগৰ কাৰণ আৰু চিকিৎসা ব্যৱস্থা। সাধাৰণতে কোৱা যায় যে হাপানী যদি ৰোগত ভোগে, সি জীৱনভৰ এই ৰোগ লৈ থাকিব লাগিব। কিন্তু ক্ৰমাগতভাৱে আমি চিকিৎসা বিজ্ঞানৰ অগ্ৰগতিৰ লগে লগে হাপানীৰ ৰোগ নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰি। সেয়ে প্ৰথমতেই আমি সুধিব বিচাৰিছো যে হাপানীৰ ৰোগৰ কাৰণ আৰু তাৰ লগে লগে লক্ষণসমূহ। আমি যদি এতিয়া দেখা পাওঁ যে পৃথিৱীত 1-18% মানুহৰ হাপানী ৰোগ থাকে, আৰু ইয়াৰ ভিতৰত যদি আমি দেখা যায় ভাৰতবৰ্ষত এই ক্ষেত্ৰত অলপ সুকীয়া, 2-3% মানুহৰ হাপানী ৰোগ আছে। আৰু এই হাপানী ৰোগবিলাক ঠিক কিছুমান ঋতুৰ পৰিৱৰ্তনৰ সময়ত হৈ যায়। এতিয়া আমাৰ ঠিক গৰমৰ পৰা ঠাণ্ডা পৰিব ধৰিছে, এই সময়ত মানুহবিলাকে নতুনকৈ দেখা পাব কম্বলবিলাক উলিয়াই, লেপবিলাক উলিয়াই সেইবিলাক গৰমত ৰ'দত দিব, আৰু তাৰপিছত তেওঁলোকে যেতিয়া এইবিলাক ব্যৱহাৰ কৰিব তেতিয়া এই ৰোগটো উগ দিয়ে। হাপানী ৰোগ থকা মানুহবিলাকৰ যেতিয়া তেওঁলোকে দেখা পাব যে ঘৰ চাফা কৰে, সেইদিনা তেওঁলোকৰ এই ৰোগ হোৱা দেখা যায়। বা যিবিলাকে ধূলিত এক্সপ'জাৰ হয়, এটা প্ৰথম কাৰণ হৈছে ধূলি কণাবিলাক। আৰু তাৰ লগত আছে এটা হাউচ ডাষ্ট মাইট বুলি এটা আছে, সেইটো হৈছে এটা অস্তপদী কীট। সেই কীটটো হয় কি, যেতিয়া আমি তুলি লেপবিলাক থৈ দিওঁ তেতিয়া এই অস্তপদী কীটবিলাকে তাতে তেওঁলোকে বংশ বৃদ্ধি পায়। আৰু যেতিয়া সেইবিলাক মানুহবিলাকে ব্যৱহাৰ কৰে তুলি লেপবিলাক, তেতিয়া কীটবিলাকে মানুহৰ প্ৰৱেশ কৰে শ্বাসনলীত, আৰু দি এইবিলাকক তাৰমানে হাপানী ৰোগত সৃষ্টি কৰে। হাপানী ৰোগত কি হয়, ইজুৱেলি শ্বাসনলীডাল সৰু হৈ যাবলৈ ধৰে, সংকোচন হয়, আৰু যাৰ ফলত তেওঁলোকে উশাহত কষ্ট হয়। আৰু এইবিলাকে এটা হয় কি, কিছুমানৰ প্ৰথম আৰম্ভণিয়ে হাঁচি মাৰা হয়, নাকেৰে পানী পৰিব ধৰে, তাৰপিছত কাহ হয়, উশাহত কষ্ট হয়, এইবিলাক তাৰ লক্ষণ। অকল এই নহয়, কেতিয়াবা কিছুমান যেতিয়া ফুলৰ মানে বতৰবিলাক আহে, তাৰ যিবিলাক পৰাগ্ৰেণু সেইবিলাকো হাপানী ৰোগ কৰা দেখা যায়। আনহাতে আমি এতিয়া বহুত দেখা পাইছো যে বহুত মানুহৰ ঘৰত কুকুৰ মেকুৰী এইবিলাক পোহে, এই পেটছ যিবিলাক আছে সিহঁতৰ লোমবিলাক চেলেকি দিয়ে, তাৰ পৰাও কিছুমান মানে পাৰ্টিকল ওলায়, সেইবিলাকেও হাপানী ৰোগ হোৱাত সহায় কৰে। এনেকুৱা হাপানী ৰোগ হোৱাৰ কাৰণ বহুত আছে। এতিয়া এটা প্ৰশ্ন হৈছে যে যদি কিছুমানৰ হাপানী ৰোগ হয় কিছুমানৰ কিয় নহয়। এটা কথা ঠিক যে আমাৰ শৰীৰত বিশেষকৈ শ্বাসনলীত কিছুমান আমাৰ ৰিচেপ্টৰ থাকে, সংবেদনশীল কোষ থাকে, আৰু সেই কোষবিলাকত যেতিয়া এই এলাৰ্জেনবিলাকে প্ৰৱেশ কৰে তেতিয়া সিহঁতবিলাক খুব চেঞ্চিটিভ হৈ উঠে, আৰু তেতিয়াই এই ৰোগটোৰ প্ৰাদুৰ্ভাৱ হয়। এতিয়া কথা হৈছে কি যে যিবিলাক কোষ সংবেদনশীল কোষ চবৰে নাই নেকি, আছে, কাৰোবাৰ কম, কিছুমানৰ বেছি পৰিমাণ আছে, কিন্তু তাৰ কাৰণে এলাৰ্জেনটো লাগিব। যেনে কিছুমান ক্ষেত্ৰত দেখা পাব যে মাছ, কিছুমান মাছ খালে কিছুমান মানুহৰ এই হোৱা দেখা যায়, এলাৰ্জি হোৱা দেখা যায়। ঠিক সেইদৰে দেখা পাব কিছুমানে চাইনিজ ফুড খালে হয়, কিছুমানে দেখা পাব ঘৰৰ ৰং কৰিছে, ঘৰৰ ৰং কৰা সেই ৰংটো সোমালে তেওঁলোকৰ ওলাই যায়, ইভিন কিছুমানৰ চেণ্টৰ স্মেলটো ধুনা দিলেও হয়। এতিয়া কথা হৈছে কি যে মই কলো যে সংবেদনশীল কোষবিলাকক সকলোৰে নাই নেকি, আছে, কিন্তু সেইবিলাকৰ কিছুমানৰ চেঞ্চিভিটিটো কম থাকে। যিদৰে মই এটা ঘৰত ধৰি লওক ইলেক্ট্ৰিকেল লাইনটো লগাই থোৱা আছে, কিন্তু আমি চুইচটো দিলেহে লাইটটো জ্বলিব, কিন্তু চুইচটো নিদিলে লাইটটো নজ্বলে। তাৰমানে হৈছে কি যে আমাৰো তাৰমানে সংবেদন বিলাক যেতিয়া চেঞ্চিটিভ হৈ উঠিব লাগিব চুইচটো দিব লাগিব। তাৰমানে চুইচটো হল আমাৰ এই ক কাৰণবিলাক যিবিলাক মই ইতিমধ্যে কলো, গতিকে এইবিলাকত তেওঁলোক যেতিয়া এক্সপ'জ হৈ যায় তেতিয়া সেই চেলবিলাক খুব চেঞ্চিটিভ হৈ উঠে, সংবেদনশীল কোষবিলাক, আৰু তেতিয়া হয় কি আমাৰ যিবিলাক শ্বাসনলী তাৰ সংকোচন ঘটে, আলটিমেটলি মানুহজনে হাপানী ৰোগত ভুগিব লগা। ইয়াৰো দুটা ধৰণৰ বিক্ৰিয়া, এটা ইমিডিয়েট তৎক্ষণাত হয় আৰু এটা লাহে লাহে হয়। আৰু ইমিডিয়েট বিক্ৰিয়াটোৰ কাৰণে হৈছে কি, আমি কিছুমান মানে ইনহেলাৰ থেৰাপি ল'ব লগা হয় বা কিছুমান ঔষধ খাব লগা হয় যিবিলাকে তৎক্ষণাত শ্বাসনলী নৰ্মেললৈ লৈ আহিব। আমি ঔষধলৈকে যাম পিছত, কিন্তু এতিয়া লক্ষণসমূহ যে বিভিন্ন কাৰণত হয় আপুনি উল্লেখ কৰিলে, আৰু সেইবিলাক কাৰণ সকলোৱে আঁতৰাই ৰাখিব নোৱাৰে, দৈনন্দিন জীৱনৰ লগত জড়িত হৈ থকাৰ কাৰণে, গতিকে এটা ঘৰৰ পৰাও আঁতৰি যাব নোৱাৰে, ঘৰৰ ভিতৰত থাকে, কুকুৰটোৰ পৰা হলে কুকুৰটো আঁতৰাই
আর এই চিনাক্তকরণ প্রক্রিয়াটো যথেষ্ট জটিল, কি কারণে এই হাঁপানি রোগত ভুগিছে। আর সরু লোলীর ক্ষেত্রে কারণ অকান বেলেগ বেলেগ দিকে, প্রথমে অকান সেইখিন কথা আলোচনা করে বিচার, দেখা যায় যে বঙ্কিয়াল এজমা বলে কয়, কে নিমোনিয়া নিচি হলেও মানুষ হাঁপানি রোগ হয়েছে বলে কয়, গতি সেইখিন আর হাঁপানি রোগের মজার যে প্রভেদ আছে অকান সেইখিন। আমি শিশুবিল ক্ষেত্রে দেখা পাইছো যে হাঁপানি রোগ বেশিকই হয়। আমার ভারতবর্ষত শিশু রোগবিল মাজের মাজ ৩-৩.৮% শিশুর ক্ষেত্রতে হাঁপানি রোগ দেখা যায়। কিন্তু আমার উত্তর পূর্বাঞ্চল বিশেষ একটা অধ্যয়ন মানে নিজে করেছিল ICMR ফান্ডলে, আর তাতে মানে একটা বৃহৎ সংখ্যক স্কুলের ছাত্র ছাত্রীক অধ্যয়ন করেছিল, আর মাজত দেখা পাইছিল যে ১৫-২% লড়াছালীর মানে হাঁপানি রোগের প্রতি একটা টেন্ডেন্সি থাকে, আর ১৫% হাঁপানি রোগ পাওয়া গেছিল। প্রায় আমি ১৬০০ ছাত্র ছাত্রীক অধ্যয়ন করেছিল আর গুয়াহাটীত করেছিল পুরো আরবান আর ইয়ারে। এটা দেখা গৈছিল যে আরবান আজিকালি রুরেল এরিয়া বলে পার্থক্য নাই, কারণ রুরেল এরিয়াবিলাকতে ইন্ডাস্ট্রিবিল ডেভেলপ করেছে, সেইবিল একটা কারণ, কারণ এয়ারটো যেটা পলিউশন হয়ে থাকে। বাচ্চাবিলাকর ক্ষেত্রে এটা দেখা যায় যে ভাইরেল ইনফেকশন আর বংশানুক্রমিক এটাও হয়ে থাকা যায় যে পরিয়ালর কিছু যদি কারবার আছে, তেতিয়া আমি দেখা যায় যে তেওঁলোকৰ মাক দেউতাকৰ কিন্তু নাই, কিন্তু খুড়াক বা মামীয়েক পেহিয়েকৰ আছে। কেতিয়াবা দেখা যায় যে তেওঁলোকে কেতিয়াবা যেন এটা এইটো পৰিয়াল আমাৰ মানে হোৱাই নাই, কিন্তু দেখা যায় যে হয়তো তেওঁৰ আগৰ জেনেৰেশ্যনটো আছিলে, গতিকে এটা বংশানুক্ৰমিকতা এটা নিশ্চয় ইয়াত আছে। মই কৈছো যিবিলাক এলাৰ্জেনৰ কথা কৈছো যে চেনচিটিভ চেলবিলাক সংবেদনশীল কোষবিলাকৰ ক্ষেত্ৰত সেইবিলাকৰ ক্ষেত্ৰতো দেখা যায়, আৰু এইবিলাকৰ ক্ষেত্ৰত যি ইনফেকশ্যন যিটো হয় বিশেষকৈ বীজাণুবিলাক ভাইৰাছে হওক বা বেক্টেৰিয়াই হওক, সেইবিলাকেও হাঁপানী ৰোগৰ লক্ষণবিলাক হোৱাত সহায় কৰে। সেইখিনি সকলোৰে ক্ষেত্ৰতে আছে, সকলোৰে ক্ষেত্ৰতে লক্ষণ হিচাপে কেনেধৰণে প্ৰকাশ পায়? যেতিয়া হাঁপানী ৰোগ হয় প্ৰথম তেওঁলোকৰ কাৰোবাৰ জ্বৰ হ'ব পাৰে, কিছুমানৰ নহ'ব পাৰে, কিছুমানৰ কাহ হয়, আৰু কাহ হলে তেওঁলোকৰ হয় কি ৱালত কষ্ট হ'বলৈ ধৰে, আৰু কেতিয়াবা গলৰ পৰা এটা হাৰমনিয়ামৰ যেনেকুৱা শব্দ এটা তেনেকুৱা শব্দ এটা অনুভৱ কৰে, আৰু তেওঁলোকে যেতিয়া কাহটো মাৰে কাহটোত তেওঁলোকে সেই শব্দটো পায়, আৰু তেওঁলোকে বেছিভাগে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কিছুমানে প্ৰকাশ কৰিব নোৱাৰে, তেওঁলোকে কৈ দিয়ে যে বুকখন কিবা গধুৰ গধুৰ লাগি আছে, কিছুমানে কয় নহয় কিবা জাম ধৰি আছে, তাৰমানে মই ভালকৈ উহাটো ল'ব নোৱাৰো, সেইটো মানে দেখা যায়। এইবিলাকে সাধাৰণতে কমন লক্ষণ, তাৰ বাহিৰেও আন কিছুমান লক্ষণ আছে, কিন্তু প্ৰধানত এইকেইটা লক্ষণ হলে আমি ধৰিব লাগিব যে বাচ্চাটো বা এজন ডাঙৰ মানুহৰ তেওঁৰ হাঁপানী ৰোগ থাকে। কিন্তু হাঁপানী ৰোগটো আমি ৪০ বছৰৰ তলত কমন দেখা পাওঁ, কিন্তু ৪০ বছৰৰ ওপৰত যদি হয় তেতিয়াতো হাঁপানী নহয়, তেতিয়া আমি শ্বাস কফ বুলি কব পাৰোঁ, যিটো বংকাইটিছ এম্ফাইছিমা বুলি কোৱা হয়। অলপমান মানে চেঞ্জ আছে। এতিয়া এই সমস্যাটো গৰ্ভাৱস্থাৰ মহিলাখিনিও আহিব পাৰে নেকি? আহিব পাৰে, কিছুমান ক্ষেত্ৰত দেখা যায় যে বহুমত গৰ্ভৱতী মহিলাৰ তেওঁলোকৰ আগতে কিন্তু হাঁপানী নাই, কোনোদিনে তেওঁলোকৰ নাই, কিন্তু যেতিয়া তেওঁলোক গৰ্ভৱতী অৱস্থাত হঠাতে এই হাঁপানী ৰোগ দেখা যায়, সেইবিলাক কিছুমান হৰমনৰ পৰিৱৰ্তনৰ কাৰণে দেখা যায়, আৰু তাৰপিছত দেখা হ'ব সেই সময়ত তেওঁলোকে চিকিৎসাটো কৰিলে তেওঁলোকে ভাল পায়, আৰু তাৰপিছত কিছুমানৰ একেবাৰে নোহোৱা হৈ থাকে, আৰু দেখা হ'ব নেক্সট প্ৰেগনেঞ্চিত গৰ্ভাৱস্থাত হয়তো আৰু হাঁপানী ৰোগ হোৱাই নাই, আৰু কিছুমানৰ ক্ষেত্ৰত দেখা যায় যে কণ্টিনিউ কৰা যায়, আৰু তাৰে কাৰণে চিকিৎসা ল'ব লাগে। অকণ বেলেগ ধৰণৰ হ'ব নে একেধৰণৰ? একেধৰণৰ চিকিৎসা ব্যৱস্থাটো একেধৰণৰ। গৰ্ভ অৱস্থাত থকা অৱস্থাত যদি তেওঁ চিকিৎসা ল'ব লগা হয় তেতিয়া কি কৰিব? যেতিয়া তাৰমানে আমি গৰ্ভাৱস্থাত যেতিয়া কোনোবা এগৰাকী মহিলাৰ হাঁপানী ৰোগ হয়, তেতিয়া আমি তেওঁলোকক যিখিনি চিকিৎসা দিওঁ, আজিকালি চিকিৎসা ব্যৱস্থা বহুত উন্নত হৈছে, কিছুমান ইনহেলাৰ থেৰাপী আছে, অৰ্থাৎ আমি ইনহেল কৰি ল'লে হৈ যায় আৰু সেইবিলাকৰ কোনো ছাইড এফেক্ট নাথাকে। এতিয়া কিছুমান কথা থাকিব থাকে যে ষ্টেৰইড জাতীয় কিছুমান ঔষধ দিব লগা হয়, কাৰণ মই এতিয়াই কৈছিলো যে দুই ধৰণৰ বিক্ৰিয়া হয়, এটা তৎক্ষণাত হোৱা, এটা পলমকৈ হোৱা। পলমকৈ হোৱাটোত হয় কি শ্বাসপ্ৰশ্বাস নলীডাল ফুলি উঠে, সেই ফুলি উঠা নলীডালৰ যদি আমি ফুলাটো কমাই দিব লাগে তেতিয়া ষ্টেৰইড দিব লগা হয়, সেইকাৰণে কম দিনৰ কাৰণে যদি ষ্টেৰইডটো দিয়া যায় এই মহিলাবিলাকৰ ক্ষেত্ৰত কোনো সমস্যা নহয়, কিন্তু যদি আমি নিদিওঁ তেতিয়া কি হ'ব যে মাকৰ যেতিয়া ওৱালত কষ্ট হৈ থাকিব তাৰমানে তেওঁ অক্সিজেনটো কম পাব, কম পাব যে বাচ্চাটোৰ অক্সিজেনটো কম পাব, গতিকে বাচ্চাটোৰ গ্ৰথ ৰিটাৰ্ডেশ্যন হয়, তাৰমানে ডেভেলপমেণ্টটো ভালকৈ নহয়, ভালকে নহয়, যাৰ কাৰণে জানিব পাৰে, আৰু সেইকাৰণে হৈছে কি মাকৰ চিকিৎসাটো যিখিনি দিয়া যায় সেইটো মাকৰ কাৰণেও হাৰ্মফুল নহয় বাচ্চাটোৰ কাৰণেও নহয়, মানে সেই একেখিনি চিকিৎসা স্ত্ৰী ৰোগ বিশেষজ্ঞৰ লগে লগে বুকুৰ ৰোগ বিভাগৰ চিকিৎসকৰ পৰামৰ্শ মেডিচিন বিশেষজ্ঞসকলৰ কাষ চাপিব লাগিব এনেকুৱা কাৰণত। এতিয়া নিশ্চয় এটা পৰীক্ষা পদ্ধতি আছে যে নিৰ্দিষ্ট কৰি কবৰ কাৰণে, শিশুৰ ক্ষেত্ৰতে হওক বা ডাঙৰৰ ক্ষেত্ৰতে হওক, হাঁপানী ৰোগ বুলি কবৰ কাৰণে
কেনেকুৱা ধৰণৰ পৰীক্ষা পদ্ধতি আছে? পৰীক্ষা পদ্ধতিটো হৈছে কি, মেইনলি আমি তেওঁলোকৰ যিখিনি লক্ষণ, লক্ষণৰ দ্বাৰা আমি ধৰিব পাৰোঁ বহুতখিনি। কাৰণ একদম আচলতে ডক্টৰে ডায়গনিছ কৰিব নালাগে, পেচেণ্টে আহি কৈ দিয়ে যে মোৰ গলাত কষ্ট আছে, মানে এটা শব্দ মানে গলৰ পৰা আহে, বাহিৰ সুৰৰ নিচিনা সেনেকুৱা শব্দ আহে বা হাৰমনিয়ামৰ নিচিনা এটা মাত ওলায়। গতিকে বহুত মায়ৰ ক্ষেত্ৰত দেখা যায় যে অভিভাৱক আহি কৈ দিয়ে যে বাচ্চাৰ ক্ষেত্ৰত বা পেচেণ্টৰ ক্ষেত্ৰত তেওঁ নিজে কৈ দিয়ে যে তাৰ জাম বান্ধি ধৰি আছে। তাহলে হিষ্ট্ৰীটো খুব ইম্পৰ্টেণ্ট। আৰু কেতিয়াবা যদি পৰীক্ষা কৰিব লাগে আমি চাওঁ যে কিমানখিনি চিভিৰিটি আছে, আৰু সেইটোৰ কাৰণে এটা মেচিন আছে স্পাইৰোমেট্ৰি বুলি, তাৰ দ্বাৰা আমি পৰীক্ষা কৰি চাব পাৰোঁ। আৰু কেতিয়াবা আমি এলাৰ্জেন টেষ্ট কৰিব পাৰোঁ যে তেওঁৰ কি এলাৰ্জি আছে। কিন্তু দেখা যায় যে এলাৰ্জেন টেষ্ট কৰাৰ কাৰণে বহুত এলাৰ্জি থাকিব পাৰে এজন মানুহৰ, কিমান টেষ্ট কৰা যাব, গতিকে সেইটো সম্ভৱ নহয়। যেনে এজন মানুহৰ চাপজ ছাগলী আৰু মাছৰ প্ৰতি তেওঁৰ এলাৰ্জি আছে, বিশেষকৈ মিছা মাছবিলাকৰ প্ৰতি এলাৰ্জিটো বেছি, গতিকে সেইটোতো সম্ভৱ নহব। কিছুমানৰ দেখা যায় যে ৱাইনত এটা পদাৰ্থ মিহলাই থাকে বাইছালফাইট বুলি, সেইটোৰ কাৰণে বহুতৰ এলাৰ্জি হয়। ঠিক সেইদৰে ঘৰৰ ৰংবিলাক কৰিলে তাতো বাইছালফাইট থাকে। ঠিক সেইদৰে আমি খাদ্যত আৰ্জিনোমেটা বুলি এটা বস্তু ব্যৱহাৰ কৰা যায়, খুব কমনলি ব্যৱহাৰ কৰে, বিশেষকৈ চাইনিজ ফুডবিলাকত, সেইটোৰ কাৰণত হ'ব পাৰে। ঠিক সেইদৰে মইতো কৈছো যে মানে পেটছ যিবিলাক আছে, ঠিক সেইদৰে বহুতে ঘৰত কাৰ্পেট ব্যৱহাৰ কৰে। তাৰমানে হৈছে কি, ঘৰটো খুব চাফা কৰি ৰাখিব পৰা হ'ব লাগে, যাৰ ঘৰত আছে ধূলা চোলা হ'ব দিব নালাগে। আৰু ছেকেণ্ড কথা, যিখিনি কাপোৰ তেওঁলোকে ব্যৱহাৰ কৰে সেইখিনিৰ কাৰণে এটা সাৱধানতা লোৱাটো দৰকাৰ, সেইটো আমি আলোচনা কৰিম। তাৰমানে পৰীক্ষা পদ্ধতি বুলি কবলৈ গলে লক্ষণ ভিত্তিক পৰীক্ষা ভিত্তিক বুলি আমি কব লাগিব, আৰু এলাৰ্জি চিনাক্তকৰণ ব্যৱস্থা এটা আছে, কিন্তু ব্লাডত কিছুমান আমাৰ আছে সেইবিলাক ইমান নাই কষ্টলিও, যেনে আই জি বুলি এটা আমি চাব পাৰোঁ, হিমোগ্লোবিন এটা, ঠিক সেইদৰে ইউচিনোফিলটো চাব পাৰোঁ যিটো এলাৰ্জিৰে বাঢ়ি যায়, গতিকে সেইবিলাক কোনো স্পেচিফিক শব্দটো কোৱাটো টান আছে। চিকিৎসা পদ্ধতি ঔষধ মূলত তাৰমানে এতিয়া নতুনকৈ কাপোৰবিলাক ওলাব, আমি ইতিমধ্যে কৈছো অস্তকৰী কিটবিলাক থাকে, ধূলা থাকে, তেওঁলোকে ৰ'দত দি ৰাতি ল'লে দেখাব বাচ্চাবিলাকৰে বা ডাঙৰৰে ৱালত কষ্টটো হৈ যায়। গতিকে সেইটো আমি কেনেকৈ বাধা দিব পাৰোঁ, যে অলপ যদি আমি কম্বলখন বা লেপখনে লওঁ, অলপ যদি ভাল দামী সেই লওঁ য'ত বেছি এই লোমবিলাক নাথাকে, আৰু তাত এটা যদি আমি ভালকৈ ৱাৰ এটা লগাই লওঁ, ৱাৰটো আমি সাধাৰণ যে ধুতিৰ যদি ৱাৰ এটাও লওঁ চাফিছে, বা কিছুমান আজিকালি ভাল ভাল ৱাৰ আছে, সেইখিনি আমি অলপ প্ৰিকশ্যন ল'ব লাগিব। গতিকে সেইটো যদি ব্যৱহাৰ কৰা যায় তেতিয়া এইটোৰ পৰা কিছু পৰিমাণে বাধা পোৱা যাব, আৰু সেইটো মাজে মাজে ধুই পেলাব লাগে ৱাৰটো, তেতিয়া ইয়াত কোনো লেতেৰা হোৱাৰ চান্স নাথাকে। দ্বিতীয় কথা হৈছে কি, যিবিলাক খানা খাদ্য খালে ল'ৰা বা ছোৱালীজনৰ বা মানুহজনৰ এলাৰ্জি হয় সেইবিলাক তেওঁ সদায় এভইড কৰি ফুৰিব লাগে। আৰু তেওঁ গম পায় যে মোৰ এই খাদ্যটো খালে মোৰ এইটো হয়, বহুতে কৈয়ে দিয়ে যে মই মাছ খালে হয়, কিছুমানে কয় যে নহয় এই অমুক ফলটো খালে হয়, তেতিয়া সেইটো বন্ধ কৰি দিলে হ'ল। গতিকে তেওঁলোকে প্ৰথম হৈছে কি, কিহৰ কাৰণটো হয় সেই বস্তুটো আমি বন্ধ কৰিব লাগে। মিল্ক প্ৰডাক্টছৰ কিছুমানৰ হয় বুলি কয়, তাৰমানে কাৰ কোনটোত কি এলাৰ্জি হয় কোৱাটো টান, কিহৰ কাৰণটো হয় সেই বস্তুটো আমি বন্ধ কৰিব লাগে। নেক্সট কথাটো আহিলে কি, ট্ৰিটমেণ্ট। আজিকালি বহুত খোৱা ঔষধ আছে, তাৰোপৰি ইনজেকশ্যন আছে, আৰু ইনহেলেশ্যন থেৰাপি আছে। এই ইনহেলেশ্যন থেৰাপিবিলাক কেতিয়াবা আমি কিছুমান পাউডাৰ ড্ৰাই পাউডাৰৰ নিচিনা আছে, যিবিলাক মুখত লৈ উহাটো টানি লৈ যাব লাগে, কিছুমান আমি বটল এটাত লৈ পেলাই উহাটোত আমি ইনহেলাৰ থেৰাপি দিব পাৰোঁ, এইবিলাক মিটাৰ্ডোজ ইনহেলাৰ বুলি কয়। গতিকে ইনহেলাৰ থেৰাপিবিলাকত খোৱা ঔষধৰ পৰিমাণটো, ইনহেলাৰ থেৰাপিত খোৱা ঔষধৰ এশ ভাগৰ এভাগ থাকে, তাৰমানে অতি কম। গতিকে সেই ইনহেলাৰ থেৰাপিবিলাক যদি ডক্তৰৰ পৰামৰ্শমতে ঠিকমতে লোৱা যায়, তেতিয়াহ'লে এই ৰোগৰ পৰা উপশম হ'ব পাৰি, আৰু তৎক্ষণাত হয়, দুই পৰা পাঁচ মিনিটৰ ভিতৰত বহুখিনি ভাল পাই যায়। কিন্তু আমাৰ সাধাৰণ মানুহবিলাকৰ মাজত এটা ধাৰণা আছে যে এবাৰ ইনহেলাৰ থেৰাপি ল'লে তেওঁ তাত অভ্যস্ত হৈ যাব নেকি, সেইটোৱে আচলতে মূল কথা হয়। আমাৰ চিকিৎসকসকলৰ এই কথাটো কেতিয়াবা আহে, তেখেতসকলক মই এটা কথাই ক'ব খুজিছো যে ধৰি লওক আপুনি মোক এযোৰ চশমা লগা হ'ল, গতিকে মই চশমাযোৰ যদি নলওঁ ভালকৈ পঢ়িব নোৱাৰিম, আৰু যদি মই জোৰকৈ পঢ়ো মোৰ চকুৰ পাহৰটো পিছত বেছি হ'ব, চকু বিষ হ'ব। ঠিক সেইদৰে হাঁহত আমাৰ অলপমান তাৰমানে কি আছে, এটা কষ্টত আছে, সি ইনহেলাৰ থেৰাপিটো পালে সি ৰিলাক্স হৈ যায়, সম্পূৰ্ণ ভাল পাই যায়। গতিকে আমি যদি তাক ঔষধটো নাখা নিদিওঁ সেই সময়ত, তেতিয়া হ'ব কি, তাৰ পাৱাৰটো লাহে লাহে হাঁহটোৰ কমি আহিব। সেইকাৰণে ইনহেলাৰ থেৰাপিবিলাকে বেছি এবজৰ্পশ্যনো নহয়, যেনেকৈ মোৰ এঠাইত কাটিলে মই যদি মলমেদি এইটো শুকাব পাৰোঁ বেছি ভাল, তাকে নকৰি যদি মই এণ্টিবায়'টিক খাওঁ মুখেৰে, সেইটো হলে মোৰ পেটত যাব, তাৰ পৰা এইটো ব্লাডত যাব, তাৰ পৰা লিভাৰত যায়, তাতে মেটাবলিজিম হ'ব, তাৰপিছত সি বিভিন্ন অৰ্গেনত যাব, আৰু তাৰপিছত আমাৰ কাটা ঠাইটোত আহি লাহে লাহে শুকাব ধৰিব। গতিকে সেইটোৰ সলনি যদি মই মলমটো লোকেলি দিওঁ তেতিয়া বেছি ভাল, কাৰণ কোনো ছাইড এফেক্ট নাথাকে ঔষধত। গতিকে ঠিক সেইদৰে ইনহেলাৰ থেৰাপিবিলাকো যিহেতু লোকেলি আমাৰ হাঁহত গুচি যায় বা
চাহ প্ৰশ্বনলীত আৰু আমি অলপ পিছত এৰি দিওঁ গৈ যেতিয়া তাৰ কোনো ছাইড এফেক্ট নাথাকে আৰু এইবিলাকে কোনো এডিকশ্যন নকৰে বহুতে ভাবে কি এবাৰ ল'লে আৰু মানে ডিপেণ্ডেণ্ট হৈ গ'ল তেওঁ নিৰ্ভৰশীল হৈ গ'ল আৰু এটা মই সৰু উদাহৰণ দিলোঁ চশমাৰ উপৰিও সেইবুলি আমিতো চশমাযোৰ এৰি নিদিওঁ চশমাযোৰ লাগে কাৰণ কিয় চকুটোক পাৱাৰ দিয়াৰ কাৰণে লাগে ঠিক সেইদৰে হাঁহটোকো প্ৰটেকশ্যন দিয়াৰ কাৰণে সেইটো লাগে যেনে আমি ৰাতিপুৱা কল টুথপেষ্ট ব্যৱহাৰ কৰোঁ যিকোনো ধৰণৰ এটা টুথপেষ্ট ব্যৱহাৰ কৰোঁ ব্যৱহাৰ কৰোঁ কিয় মুখখন চাফা কৰাৰ কাৰণে সদায় ৰাতিপুৱা কৰোঁ আমি তাৰমানে এডিকশ্যন হৈ গলো নেকি তাৰ বুজি নহয় সেইটো এটা আমি মুখৰ সেইখিনি চাফা কৰাৰ কাৰণে ঠিক সেইদৰে হাঁহটোকো আমি যদি চাফা কৰাৰ কাৰণে বুলি ধৰি লওঁ তেতিয়া এই ইনহেলাৰ থেৰাপিবিলাক চেফ কাৰণ ইয়াৰ কোনো ছাইড এফেক্ট নাই গতিকে যিসকল শ্ৰোতাবিলাকে যিবিলাকে ভাবিব যে এনেকুৱা ধৰণৰ ললে আমি অভ্যস্ত হৈ যাওঁ সেইটো নহয় আপোনালোকে একদম আপোনালোকে আৰু চিকিৎসকে যি ঔষধ বছৰ ধৰি ল'ব পাৰে কোনো ইয়াৰ সেই নাই ঔষধখিনি মাজতে আমাৰ মানুহে বহুতে খাবলৈ এৰি দিয়ে ভাল পালে অকণমান ভাল পালে এতিয়া তাৰো এটা ডাঙৰ সমস্যা হৈছে যে কিছুমান মানুহে কয় কি তেওঁলোকক বুজাই দিয়া গ'ল তেওঁলোকে ঔষধটো ল'লে খালে খোৱাৰ পিছতে বা ইনহেলাৰ থেৰাপিটো ল'লে লৈ ভাল পালে পালে কৰে কি লাহেকৈ বন্ধ কৰি দিয়ে ফলস্বৰূপে হয় কি আমি যদি ৱালৱা নলীডাল মই কৈছো না সংকোচন হয় তাৰমানে কি এটা ফ্লেক্সিবল ইলাষ্টিকৰ নিচিনা এটা গতিকে তেওঁ যদি ঠিকমতে ড'জটো ললে তেতিয়া হ'ব কি সম্পূৰ্ণভাৱে নৰ্মেল অৱস্থালৈ গুচি আহে কিন্তু যদি মাজতে লয় মাজতে নলয় তেতিয়া কি হ'ব অলপমান সংকোচন হ'ল ভালকৈ তাৰমানে সি নৰ্মেল অৱস্থালৈ নাহিলে তেতিয়া এটা মাজৰ অৱস্থাত ৰৈ যায় ৰৈ গ'লে এডাল এই পাইপৰ নিচিনা ৰিজিড পাইপৰ নিচিনা অৱস্থা হয় আৰু হ'লে বয়স্থ বয়সত লগ হয় তেতিয়া এই বেমাৰটো ভাল কৰাটো বৰ টান হৈ পৰে সেইকাৰণে যদি চিকিৎসকৰ পৰামৰ্শ মতে উপযুক্তভাৱে উপযুক্ত মতে ঔষধবিলাক তেওঁলোকে ব্যৱহাৰ কৰে তেতিয়াহ'লে ইয়াৰ পৰা পৰিত্ৰাণ পাব পাৰি এইখিনিতে মই আৰু এটা কথা কওঁ কেতিয়াবা হয় কি ইনহেলাৰ থেৰাপিটো তেওঁলোকে যেতিয়া লয় চাই ল'ব লাগে যে এটা ইনহেলাৰ থেৰাপি খুব বেছি এমাহ যাব গতিকে যদি তেওঁলোকে দেখা পাব চেজ হোৱাৰ পিছতো যদি গেছটো মাৰি থাকে তেতিয়া গেছ ওলাই যাই থাকিব কিন্তু আচলতে ভিতৰত একো নাই কিন্তু সেইটো বহু ক্ষেত্ৰত দেখা পাইছো অভিভাৱকে বাচ্চাবিলাকৰ চাপজ আজি পৰীক্ষা আছে ইনহেলাৰ থেৰাপিটো দি পঠাইছে দেখে ভিতৰত কিন্তু নাই সেইকাৰণে লৰাই চাব লাগে লৰাই চালে তেওঁলোকে গম পাব শব্দ শব্দটো আছে নে নাই এটা ভিতৰত পানীৰ নিচিনা বস্তু লৰে যদি দেখা পাইছে যে সেইটো নাই তেতিয়া সেই ইনহেলাৰ থেৰাপিটো নিদিয়া এটা নতুনকৈ দি পঠাব লাগে কাৰণ বাচ্চাটোক তেওঁলোকে দি পঠাইছে বাচ্চাটো লৈ আছে কিন্তু গেছটো যোৱা নাই আৰু সেনেকুৱা কেতিয়াবা আমি বাচ্চা হেৰুৱাব লগা হৈছে সেইখিনি অভিভাৱকবিলাকক মই মানে শ্ৰোতাসকলক মই এবাৰ মনত পেলাই দিছো হয় এতিয়া মই শেষত এটা কথা সুধিছো হিট আহিলে হয় হয় বহুতে কয় যে এজমাৰ সমস্যাটো বাঢ়ে এইটো প্ৰকৃততে সত্যনে সত্য মানে মই কলো নাই আপোনাক ধূলি অষ্টপিত যিবিলাক প্ৰাণী থাকে সেইবিলাক সূক্ষ্ম হয় সেইবিলাক দেখা নাপায় আপুনি যদি কেতিয়াবা দেখে যে ঘৰৰ ভিতৰত যেতিয়া ৰ'দ পৰে কিছুমান ধূলিকণা তাতে ভাহি থকা দেখা যায় ঠিক তেনেকুৱা ধৰণৰ সেই প্ৰাণীবিলাক যিবিলাক আমি মাইক্ৰস্কোপতে দেখা পোৱা যায় ইয়াত দেখা পোৱা নাযায় গতিকে সেই প্ৰাণীবিলাকেও হেৰি কৰে ধূলাবিলাকে কৰিব তাৰোপৰিতো নান আগৰ ফেক্টৰবিলাক আছে যেনে ফুলৰ এতিয়া পৰাগৰেণুবিলাক সেইবিলাকো এটা কাম কৰে পোনপটীয়াভাৱে ঠাণ্ডা আহিলে ঠোলাৰ সেইবিলাকে অষ্টগীত পাইন থাকে হাউচ ডাষ্ট মাইট বুলি কয় সেইটোৰ পৰাহে এই সমস্যাটো আহিব পাৰে গতিকে ডক্টৰ শৰ্মা আমি থ্ৰুতে কথাখিনি আলোচনা কৰিলোঁ আৰু আপোনাৰ আলোচনাৰ পৰা এটা কথা বুজিব পাৰিলোঁ যে এজমা বা হাঁপানী ৰোগ আজিৰ দিনতো এই সমস্যাটো আছে সকলো মানুহৰ ক্ষেত্ৰতে হয় কিন্তু চিকিৎসা ব্যৱস্থা ক্ৰমাগতভাৱে উন্নতি লাভ কৰিছে আৰু সেই চিকিৎসা ব্যৱস্থাত ইনহেলাৰৰ যিটো ব্যৱস্থা আছে সেইটো নিবিঘ্নে শ্ৰোতাসকলৰ যিসকলৰ সমস্যা হয় যিসকল ছাত্ৰ ছাত্ৰী বা ল'ৰা ছোৱালী আহে বা ডাঙৰ মানুহ আহে তেখেতসকলে ব্যৱহাৰ কৰিব পাৰে আৰু সেই ইনহেলাৰ ব্যৱহাৰ কৰি বহুত ক্ষেত্ৰত সমস্যাটো প্ৰতিৰোধ কৰিব পাৰে আৰু দীঘলীয়াকৈ ইনহেলাৰ ব্যৱহাৰ কৰিলেও কোনো পাৰ্শ্বক্ৰিয়া নাথাকে গতিকে আমি ভাবিছো যে এনেধৰণে যদি চিকিৎসা ব্যৱস্থা কৰি থাকে নিশ্চয় এই ৰোগটোৰ পৰা সকাহ পাব আৰু স্বাস্থ্যৱান হোৱাত সহায় কৰিব আপোনাক ধন্যবাদ থাকিল নমস্কাৰ ইমান পৰে শ্ৰোতাসকলে হাঁপানী ৰোগ আৰু লবলগীয়া সাৱধানতা সম্পৰ্কে ডাঃ যোগেশ শৰ্মাৰ সৈতে হোৱা সাক্ষাৎকাৰটি শুনিলে স্বাস্থ্য সম্পৰ্কীয় অনুষ্ঠান নিদান শুনিলে প্ৰযোজনা কৰিলে সঞ্জয় গোস্বামীয়ে।